অসম আমাৰ মনে প্ৰাণে মিলিছো একেই সুৰৰ বন্ধৰে অসম আমাৰ মনে প্ৰাণে মিলিছো একেই সুৰৰ বন্ধনে অসম আমাৰ মনে প্ৰাণে মিলিছো একেই সুৰৰ বন্ধনে অসম আমাৰ মনে প্ৰাণে মিলিছো একেই সুৰৰ বন্ধৰে মিলিছো একেই সুৰৰ বন্ধৰে অসম আমাৰ মনে প্ৰাণে মিলিছো একেই সুৰৰ বন্ধনে মিলিছো একেই সুৰৰ বন্ধনে গীতটি নিশ্চয় সকলোৱে শুনিছে জুবিন দা আৰু বন্ধন বেংকৰ মাজত হোৱা নতুনকৈ কোলাবৰেশ্যন আৰু তেওঁলোকৰ এই এছ'চিয়েশ্যনৰ যোগেদি জন্ম পোৱা এটি নতুন সৃষ্টিৰ নাম অসম আমাৰ মনে প্ৰাণে মোৰ গীতটি খুব ভাল লাগিছে আৰু আশা ৰাখিছোঁ সকলোৱে ভাল পাইছে গতিকে এই ভিডিঅ'টো কৰিছোঁ আপোনালোকক এটা সৰু চেলেঞ্জ দিবৰ কাৰণে আপোনালোকে যদি গীতটি ভাল পাইছে তেতিয়াহ'লে মোৰ নিচিনা অকণমান গানটো গাই পেলাই নিজৰ নিজৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মছত আপলোড কৰিব পাৰে চাওঁচোন কোনে কিমান চেলেঞ্জটো ভালকৈ একচেপ্ট কৰে ইতিমধ্যে বহুতে কৰিবলৈ আৰম্ভ কৰি দিছে ময়ো কৰি দিছোঁ চ' লেটছ গেট ষ্টাৰ্টেড টুগেডাৰ থেংক ইউ অসম আমাৰ মনে প্ৰাণে মিলিছো একেই সুৰৰ বন্ধনে মিলিছো একেই সুৰৰ বন্ধনে আপোনালোকে বন্ধন বেংকৰ নতুন গীতটি অসম আমাৰ মনে প্ৰাণে নিশ্চয় শুনিছে নহয়নে জুবিন দাই গীতটি গাইছে আৰু অভিনয় কৰিছে আৰু বন্ধন বেংকৰ লগত জুবিন দাৰ এটা নতুন এছ'চিয়েশ্যন হৈছে গীতটি মোৰ খুব ভাল লাগিছে গতিকে মইতো গালোৱেই এইবাৰ আপোনালোকক এটি চেলেঞ্জ দিছোঁ গীতটি অকণমান আপোনালোকে গাই এটা সৰু ভিডিঅ' কৰি আপলোড কৰক আৰু বন্ধন বেংক আৰু জুবিন দাক টেগ কৰক চাওঁচোন কোনে বেছি ভালকৈ চেলেঞ্জটো একচেপ্ট কৰে আৰু ভালকৈ আগুৱাই লৈ যায় লেটছ ডু ইট টুগেডাৰ